Good morning. Dear students, during a pandemic period, we faced very immense trouble to run our teaching learning process. So, I try to discuss through online the lesson Nelson Mandela Long Walk to Freedom. In world history, we have found the human struggle in different way and its freedom struggle in different country based on different way. যেনেধৰণে আমাৰ ভাৰতবৰ্ষত এটা বেলেগ ৰাজনৈতিক আন্দোলন আছিল ভাৰতৰ স্বাধীনতা আন্দোলন ঠিক তেনেকৈ সাউথ আফ্ৰিকাৰ আন্দোলনটো অলপমান হুকিয়া আছিল আমি সাউথ আফ্ৰিকা বুলি কওঁতে দক্ষিণ আফ্ৰিকা বুলি কওঁতে পাইছো হেতু দক্ষিণ গোলাৰ্ধৰ এখন দেশ যিখন দেশ লং টাইম ইউৰোপীয় মানুহবিলাকে শাসন কৰিছিল আৰু তেওঁলোকে এটা সিস্টেম ক্ৰিয়েট কৰিছিল যেটো সিস্টেমৰ কাৰণে ব্ল্যাক কমিউনিটি অৰ্থাৎ নিগ্ৰো কমিউনিটিৰ মানুহখিনিয়ে সাউথ আফ্ৰিকাত কোনো দিনে যাতে দায়িত্ব ল'ব নোৱাৰে ক্লাস 1 অফিচাৰ হ'ব নোৱাৰে তেওঁলোকৰ আফ্ৰিকাৰ ৰাষ্ট্ৰপতি হ'ব নোৱাৰে প্ৰশাসনিক বিষয়া হ'ব নোৱাৰে ফাৰ্স্ট ক্লাস ট্ৰেইনত উঠিব নোৱাৰে এনে ধৰণৰ এটা সিস্টেম ক্ৰিয়েট কৰিছিল যেটো আমি ওয়াৰ্ল্ড হিষ্ট্ৰীত ইংলিছ লিটাৰেচাৰত হেতু আমি এপাৰ্থিয়েড বুলি জানো হোৱাট ইজ এপাৰ্থিয়েড এপাৰ্থিয়েড ইজ এ পলিটিক্যাল সিস্টেম that separates people according to their race which creates by white ruler of South Africa in the first decades of 20th century. In the first decades of 20th century, apartheid. What is apartheid? It may be a question. What is apartheid? Apartheid is a political system that separates people according to their race, which creates white ruler in the first decades of 20th century. Have you heard of Nelson Mandela? Mandela and his African National Congress spent a lifetime fighting against apartheid. Mandela had to spend 30 years in prison. Finally, democratic elections were held in South Africa in 1994 and Mandela became the first black president of new nation. Before learning the lesson, we have come to know about Nelson Mandela. Not only Mandela, Mandelaৰ আগতো কেইবাজনো ব্যক্তিয়ে সাউথ আফ্ৰিকাৰ ৰাজনৈতিক ইতিহাসত কিছু বৰঙনি যোগাইছিল যিসকলে এই আন্দোলনটো আৰম্ভ কৰিছিল আৰু আন্দোলনটো লিড কৰিছিল আফ্ৰিকান ন্যাশনাল কংগ্ৰেছ আমি ইয়াত প্ৰায় 30 বছৰ জোৰা সাউথ আফ্ৰিকাৰ ইতিহাসত বিভিন্ন জেলত নেলসন মেণ্ডেলা ৰখা হৈছিল তেওঁৰ জীৱন যৌৱনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ সময়খিনি তেওঁক জেলতে ৰাখিছিল অৱশ্যে আমাৰ এই বিষয়ত নেলসন মেণ্ডেলা সম্পৰ্কত ডক্টৰ ভূপেন হাজৰিকাই এটা গীত গাইছে হেতু কৈছে 27 বছৰ আৰু 7টা মাহৰ আসলতে প্ৰায় তেওঁৰ দুটা ট্ৰিয়েলত এটা 62 এটা 64 দুটা ট্ৰিয়েলত তেওঁৰ প্ৰায় 30 বছৰ ধৰি জেলত আছিল আৰু এই যে এপাৰ্থিয়েড এই এপাৰ্থিয়েডৰ এগেইনষ্টতে আহিছিল তেওঁলোকে ডিমান্ড কৰিছিল যে মানৱীয় প্ৰমূল্যৰে মানৱীয় দৃষ্টিভংগীৰে কিয় মানৱীয় দৃষ্টিভংগীৰে আফ্ৰিকাৰ নিগ্ৰোসকলে সুবিধা নাপায় কিয় তেওঁলোকে লিখা মেলা কৰিব নোৱাৰে কিয় তেওঁলোকক সুবিধা দিয়া নহয় ইউৰোপৰ কিছুমান গোষ্ঠী সাউথ আফ্ৰিকাত গৈ আছিল সেইখন তেওঁলোকৰ নিজা কান্ট্ৰি নহয় নিজা কান্ট্ৰি হ'ল নিগ্ৰোসকলৰ আফ্ৰিকাখন হ'ল নিগ্ৰোসকলৰ কিন্তু নিগ্ৰোসকলক ডমিনেট কৰি হেচি ৰাখি তেওঁলোকৰ মানৱীয় ধ্যান ধাৰণা হেচি ৰাখি তেওঁলোকৰ ৰাজনৈতিক চিন্তা চৰ্চা হেচি ৰাখি শিক্ষা দীক্ষা হেচি ৰাখি এটা সিস্টেম ক্ৰিয়েট কৰিছিল ইউৰোপীয়সকলে যাতে তেওঁলোকে চিৰ জীৱন তাত কাম কৰি যাব পাৰে আৰু তাৰ ফলস্বৰূপে এদিনাখন এই দীঘলীয়া আন্দোলনটোৰ ফলস্বৰূপে ডিক্লাৰ্ক পিছত যে উপৰাষ্ট্ৰপতি দ্বিতীয় উপৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হৈছিল ডিক্লাৰ্কৰ পৃষ্ঠপোষকতাত ইতিমধ্যে ৱৰ্ল্ডৰ বিভিন্ন কমিউনিটিয়ে সাউথ আফ্ৰিকাৰ সেই চৰকাৰখনক হোৱাইট ৰুলাৰ চৰকাৰখনক যথেষ্ট হেঁচা দিলে যাৰ ফলত 1989 চনৰ পৰা 1989 পৰা এটা সিস্টেম আৰম্ভ হ'ল সাউথ আফ্ৰিকাক ৰাজনৈতিক স্বাধীনতা দিয়াৰ আৰু সেই স্বাধীনতাৰ ফলস্বৰূপে শেষত গৈ আফ্ৰিকাৰ
নেশ্যনেল কংগ্ৰেছ পুনৰ গঠন হ'ল আফ্ৰিকাৰ নেশ্যনেল কংগ্ৰেছৰ পুনৰ গঠিত নেশ্যনেল কংগ্ৰেছৰ ফলত নেলছন মেণ্ডেলাক কি দিয়া হ'ল তেওঁক প্ৰেছিডেণ্ট দিয়া হ'ল আৰু 1994 চনৰ 1994 27 এপ্ৰিলত এই নিৰ্বাচন হৈছিল কেইবাটাও পৰ্যায়ত আৰু আউট অফ 400 সিটস 252 সিটস অন কৰিছিল আফ্ৰিকান নেশ্যনেল কংগ্ৰেছে আৰু তেওঁলোকে চৰকাৰ গঠন কৰিছিল আৰু আফ্ৰিকাৰ নতুন চৰকাৰৰ এইবাৰ অৱশ্যে কোলা কমিউনিটিৰ যে চৰকাৰ হৈছে ব্লেক কমিউনিটিৰ চৰকাৰ হৈছে এইটো নহয় মানে ৰেইনবো গেডাৰিং সকলোৱে যাতে এই চৰকাৰত ভাগ ল'ব পাৰে সকলো দল সকলো সংগঠনে ভাগ ল'ব পাৰে আগৰ হোৱাইট ৰুলাৰেও প্ৰায় 148 সিট লাভ কৰিছিল তেওঁলোকেও চৰকাৰ পক্ষত সহযোগ আগবঢ়াইছিল আৰু এই ইস্যুটো 1994 প্ৰথম ইণ্টাৰনেশ্যনেল নিউজ এটা হৈছিলে এই নিউজটো আছিল কেনেকুৱা নেশ্যনেল মেণ্ডেলা বিকামছ দ্য সাউথ আফ্ৰিকা ফাৰ্ষ্ট ব্লেক প্ৰেছিডেণ্ট সাউথ আফ্ৰিকাৰ ৰাজনৈতিক ইতিহাসত প্ৰথম ব্লেক প্ৰেছিডেণ্ট নিগ্ৰো সম্প্ৰদায়ৰ প্ৰেছিডেণ্ট হিচাপে 10 মেত 94 10 মেত শপত গ্ৰহণ কৰিছিলে আৰু সেই নিউজটো বিবিচিয়ে প্ৰথম ব্ৰিটিছ ব্ৰডকাষ্টিং চেনেলে আমাৰ কি কৰিছিলে এই নিউজটো প্ৰকাশ কৰিছিল নিউজটোত কি আছিলে নেলছন মেণ্ডেলা হেজ বিকাম সাউথ আফ্ৰিকাছ ফাৰ্ষ্ট ব্লেক প্ৰেছিডেণ্ট আফটাৰ মোৰ দেন 3 centuries of white rule. Mr. Mandela's African National Congress ANC party won 252 out of 400 seats in the first democratic election of South Africa's history. The inauguration ceremony took place in the Union Buildings amphitheater in Pretoria today, attended by politicians and dignitaries from more than 140 countries around the world. Never again will this beautiful land experience the oppression of one by another, said Nelson Mandela in his address. Jubilant scenes on the streets of Pretoria followed the ceremony with blacks, whites and colors celebrating together. More than 1 crore. More than 1 lakh South African men and women and children of all races sang and danced with joy. এই বাতৰিটোই ইণ্টাৰনেশ্যনেল বাতৰি প্ৰথম প্ৰকাশ পাইছিল তাৰ পৰা আৰু সেই বাতৰিটোৰ জৰিয়তেই সাউথ আফ্ৰিকাৰ ইতিহাসত প্ৰথম আন্তঃৰাষ্ট্ৰীয় বাতৰি হিচাপে সাউথ আফ্ৰিকাৰ চৰকাৰক স্বীকৃতি দিয়া হৈছিল আৰু সাউথ আফ্ৰিকাৰ এইখিনিতে আমি কুৱেশ্যন সম্পৰ্কীয় কথা অলপ আলোচনা কৰিব পাৰোঁ যে কি কুৱেশ্যন হ'ব পাৰে এইখিনিৰ ওপৰত যে হোৱাট ইজ এপাৰ্থিয়েড মে বি এ কুৱেশ্যন when did Mandela become the president of South Africa? What is the full meaning of BBC? In African National Congress, in what seats? How many seats owned by African National Congress? Where did the ceremony took place? Where did the inauguration ceremony take place? Next, in the first paragraph, 10 May dawn bright and clear. For the past few days, I had been pleasantly besieged by dignitaries and world leaders who were coming to pay their respects before the inauguration. The inauguration would be the largest gathering ever of international leaders on South African soil. 10 May dawn 10 May 10 May ডকমুকালিটো ব্ৰাইট এণ্ড ক্লিয়াৰ উজ্জ্বল আৰু পৰিষ্কাৰ আছিলে ফৰ দ্য পাষ্ট ফিউ ডেইজ অৰ্থাৎ ইলেকশ্যনত জিকাৰ পিছত নেলছন মেণ্ডেলাৰ পিছে পিছে কিছুমান মানুহ ৱৰ্ল্ডৰ লিডাৰ কিছুমানে তেখেতক সন্মান প্ৰদৰ্শনৰ কাৰণে আৱৰি আছিল উইথ লিডাৰ্ছ হু ৱেৰ কামিং টু পে দেয়াৰ ৰেচপেক্টছ আৰু পৃথিৱীৰ এই দেশৰ লিডাৰসকলে অৰ্থাৎ ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰী বা বৈদেশিক মন্ত্ৰী এইসকলে তেওঁলোকক কি কৰিছে তেওঁ মানে ৰেচপেক্ট দিবৰ কাৰণে নতুন ডেমক্ৰেটিক গভৰ্ণমেণ্টখনক ৰেচপেক্ট দিবৰ কাৰণে সেই ঠাইলৈ আহিছিল আৰু ৰেচপেক্ট আগবঢ়াইছিল ইনাগুৰেশ্যন উদ্বোধনী অনুষ্ঠানটো দ্য ইনাগুৰেশ্যন উড বি দ্য লাৰ্জেষ্ট গেডাৰিং এভাৰ অফ ইণ্টাৰনেশ্যনেল লিডাৰ্ছ অন চাউথ আফ্ৰিকান চইল সাউথ আফ্ৰিকাৰ মাটিত আন্তঃৰাষ্ট্ৰীয়ভাৱে কি হ'ব ইনাগুৰেশ্যন উড বি দ্য লাৰ্জেষ্ট গেডাৰিং এইটোৱে আছিল লাৰ্জেষ্ট গেডাৰিং আটাইতকৈ ডাঙৰ গেডাৰিং মানুহ তাত গোট খোৱাৰ ৰাজনৈতিকভাৱে গোট খোৱাৰ কাৰণে
এইটো আছিল লাৰ্জেষ্ট গেদাৰিং অফ ইণ্টাৰনেশ্যনেল লিডাৰ্ছ আৰু সেয়ে আফ্ৰিকান মানুহৰ নহয় আফ্ৰিকান লিডাৰ্ছ ইণ্টাৰনেশ্যনেল লিডাৰ আন্তঃৰাষ্ট্ৰীয় লিডাৰ বিশেষকৈ প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতি বৈদেশিক মন্ত্ৰী ৰাষ্ট্ৰদূত এই পৰ্যায়ৰ লিডাৰেৰে সাউথ আফ্ৰিকাৰ সইল মাটি ভূমিভাগ কি হৈছিল পৰিপূৰ্ণ হৈছিল The ceremonies took place in the lovely sandstone amphitheater formed by the Union Buildings in Pretoria আৰু এই চেৰেমনিটো এই উৎসৱটো ক'ত অনুষ্ঠিত হৈছিল লাভলি sandstone পাথৰৰ এম্ফিথিয়েটাৰ ফৰ্ম বাই দ্য ইউনিয়ন বিল্ডিংছটো সেই ইউনিয়ন বিল্ডিঙৰ প্ৰেটৰিয়াত অনুষ্ঠিত আকৌ এইখিনিতে এটা কথা ক'বলগীয়া কথা আছে যে আফ্ৰিকাৰ তিনিখন ৰাজধানী আছে তাৰ পলিটিকেল ৰাজধানীখনহে প্ৰেটৰিয়া আৰু দুখন জুডিচিয়েল আৰু এক্সিকিউটিভ ৰাজধানী বেলেগত আছে ফৰ ডিকেডছ দিছ হেড বিন দ্য চিট অফ হোৱাইট সুপ্ৰিমেচি দশক ধৰি এই ঠাইটুকুৰা আছিলে বগা শাসকসকলৰ অৰ্থাৎ বগা শাসকৰ স্বেচ্ছাচাৰিতাৰ ভূমি এণ্ড নাও ইট ৱাজ দ্য চাইট অফ ৰেইনব' গেডাৰিং অফ ডিফাৰেণ্ট কালাৰ্ছ এণ্ড নেশ্যনছ আৰু এতিয়া সেই ঠাইটুকুৰা হৈছে ডিফাৰেণ্ট কালাৰ্ছ অৰ্থাৎ ৰং বগা ক'লা নিগ্ৰোই হওক ককেচিয়াই হওক দ্ৰাবিড়াই হওক মংগোলীয় হওক যিকোনো জনগোষ্ঠীৰ এখন মিলন ভূমিলে ৰেইনব' গেডাৰিঙলৈ পৰিগণিত হৈছে ফৰ দ্য ইনষ্টলেশ্যন অফ চাউথ আফ্ৰিকাৰ ফাৰ্ষ্ট ডেম'ক্ৰেটিক নন ৰেচিয়েল গভৰ্ণমেণ্ট আৰু এইখন হৈছে দক্ষিণ আফ্ৰিকাৰ ৰাজনৈতিক ইতিহাসৰ প্ৰথমখন নন ৰেচিয়েল গভৰ্ণমেণ্ট কোনো জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে জাতি বৰ্ণ ধৰ্মৰ কোনো ভিত্তি নোহোৱাকৈ এখন সৰ্বধৰ্মীয় সৰ্বগুণসম্পন্ন এখন চৰকাৰ তাত অনুষ্ঠিত হৈছিল On that lovely autumn day, I was accompanied by my daughter Janani. আৰু সেই লাভলি অটম ডেট এই ধুনীয়া শৰৎকালৰ দিনটোত I was accompanied by my daughter Janani. আৰু মোৰ ছোৱালী জেনেনীয়ে মোক সেই সময়ত কোম্পানী দিছিল এই কৈছে ৰাষ্ট্ৰপতি নেলছন মেণ্ডেলাই নিজে কৈছে অন দ্য পডিয়াম ষ্টেজত মিষ্টাৰ ডি ক্লাৰ্ক ৱাজ ফাৰ্ষ্ট শ্ব'ন in as second deputy president ডি ক্লাৰ্কে second deputy president হিচাপে প্ৰথমে শপত গ্ৰহণ কৰিছিল then থবু এম্বেকি was shown in as first deputy president when it was my turn আৰু দ্বিতীয়বাৰতহে থবু এম্বেকি দ্বিতীয়বাৰত প্ৰথম উপৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰিছিল আৰু নেলছন মেণ্ডেলাই তৃতীয়বাৰত নিজৰ টাৰ্ণ হৈছিল তেখেতে কৈছিল I pledge to obey and uphold the constitution তেওঁ সংবিধানখন দাঙি ৰাইজৰ মাজত আগুৱাই দি অবে এণ্ড আপহোল্ড দ্য কনষ্টিটিউশ্যনখন আগুৱাই দি নিজৰ মানসিকতা প্ৰদান কৰি এণ্ড টু ডেভোট মাই চেল্ফ আৰু মই নিজকে সেই ভক্তিৰে অৰ্পণ কৰি টু দ্য ৱেল বিইং অফ দ্য ৰিপাব্লিক অফ ইটছ পিপল আৰু সেইখন এখন গণতান্ত্ৰিক দেশ হিচাপে পৰিগণিত কৰি টু দ্য এছেম্বল গেষ্ট তাত আসনত অধিষ্ঠিত অতিথিসকলক এড্ৰেছ কৰিছিল এণ্ড ৱাটছিং ৱৰ্ল্ড আৰু গোটেই পৃথিৱীৰলৈ তেওঁ দৃষ্টিটো দিছিল আই ছেড টুডে অল অফ আছ আজিৰ দিনটোত আমি কি ডু বাই আৱাৰ প্ৰেজেঞ্চ ইয়াত আমি উপস্থিতি দি কনফাৰ গ্ল'ৰি এণ্ড হোপ দ্য নিউ বৰ্ণ লিবাৰ্টি আমি ইয়াৰ গৌৰৱৰ ইতিহাস আৰম্ভ কৰিছোঁ এণ্ড হোপ টু নিউ বৰ্ণ লিবাৰ্টি আৰু নতুনকৈ জন্মগ্ৰহণ কৰা স্বাধীনতাক আমি কি কৰিছোঁ ৰেছপেক্ট প্ৰদান কৰিছোঁ আউট অফ দ্য এক্সপিৰিয়েঞ্চ অফ এন এক্সট্ৰাঅৰ্ডিনাৰী হিউমেন ডিজাষ্টাৰ তেখেতে এইটো এটা বিশেষ কথা কৈছে হিউমেন ডিজাষ্টাৰ তাৰমানে তেখেতৰ আগত যিমানবিলাক মানুহৰ মৃত্যু হ'ল এই জাতিৰ সংগ্ৰামত সেই গোটেই সংগ্ৰামৰ এই সমস্যাটোক যিটো নিষ্পেষণ আৰু যিটো তেওঁৰ প্ৰতি কৰা ডমিনেট আফ্ৰিকাৰ নিগ্ৰোসকলক যিটো ডমিনেট কৰিলে এই প্ৰায় 300 ইয়াৰ্ছ তথাপিও এপাৰ্থিয়েট ক্ৰিয়েট কৰিছিল 1900 চনৰ অৰ্থাৎ 20 শতিকাৰ প্ৰথম ভাগৰ পৰা আৰু এই প্ৰথম ভাগৰ পৰাই যিটো সংগ্ৰাম আৰম্ভ হৈছিল এই সংগ্ৰামটোক নেলছন মেণ্ডেলাই হিউমেন ডিজাষ্টাৰ হিচাপে এক্সট্ৰাঅৰ্ডিনাৰী হিউমেন ডিজাষ্টাৰ হিচাপে পৰিগণিত কৰিছে লাষ্টেড টু লং আৰু সেইটো বহুদিন ধৰি থাকিল মাষ্ট বি বৰ্ণ এ ছ'চাইটি অফ হুইচ অল হিউমেনিটি উইল বি প্ৰাউড আৰু এই যিখন ছ'চাইটি বৰ্ণ হ'ল নতুন ছ'চাইটি যিখন আৰম্ভ হ'ল সকলোবিলাক তাত সকলো মানৱীয় প্ৰমূল্যক তাত গৌৰৱান্বিত হ'ব গতিকে আজি আমি ইমানখিনি আগবঢ়ালোঁ ইয়াৰ পৰৱৰ্তী ক্লাছত
মই পিছৰ ক্লাছত বাকীখিনি কানেকশ্যন কৰিম।